हेलो एभ्रिवान की खबर सकलोरे आशा करूँ निश्चय सकलो भाले आछे पुनरबार मोर चेनेलर अन्य एटा भिडिओले मैं पिंजुमनिये जनाइछु स्वागतम आरो আজি आपनालोकले खूब सुंदर एटा सिलाई লৈ আহিছো आरो तार आगते बिहु जेहेतु आही आछे সকলোৱে सके खूबे व्यस्त হৈ আছে কাম কাজৰ পৰা আদি কৰি কাপোৰ কানি লোৱাৰ পৰা কিছু লোকে হয়তো পিঠা পনাও বনাইছে ব্যস্ত হৈ আছে নহনে গটিকে ময়ো এইদিন খুবে অলপ ব্যস্ত হৈ আছো ঘৰ সফা কৰাৰ পৰা আদি কৰি আৰু লগতে অলপ কাম হৈ আছে মাতটো অলপ ভাঙি আছে আপোনালোকে নিশ্চয় মাতটো শুনি গম পাইছে যেহেতু গাবোৰ ভাল হৈ নাথাকিলে ভিডিওবোৰ দিবলেও মন নাযায় গটিকে তেনেকুৱা ধৰণৰ মোৰ হৈ আছে আৰু ভিডিওবোৰ দিয়াও দেৰি হৈ গৈ আছে আশা কৰো নিশ্চয় আপোনালোকে বুজি পাব আৰু আজি মই আপোনালোকক খুব ধুনিয়া এটা সিলাই লৈ আহিছো এই সিলাইটো কৰি আপোনালোকে ৰুমালতো কৰিব পাৰিব ৰুমাল বিহুত উপহাৰ হিচাপে দিব পাৰিব বা উকা মেখেলাবোৰ আনি তাতো যদি সুন্দৰকৈ সৰু সৰুকৈ বুটা বা যিকোনো ধৰণৰ সৰু সৰু সহজে কৰিব পৰা ফুলবোৰ দিয়ে তেনে ধৰণে এখন মেখেলা যেতিয়া আপোনালোকে নিজ হাতে কৰি দিব উপহাৰ লংদাজনে কিমান বেছি ভাল পাব নহনে গটিকে আজি তেনেকুৱা ধৰণৰ একেবাৰে সহজে কৰিব পৰা এটা সিলাই লৈ আহিছো আশা কৰো নিশ্চয় আজি ভিডিওটো চাই ভাল পাব আৰু অলপ হলেও উপকৃত হ'ব যদি ভিডিওটো চাই ভাল পায় এটা লাইক নিশ্চয় কৰিব কমেন্ট কৰি জনাব লগতে মোৰ চেনেলটো যিসকলে এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে সাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকলে সাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক জনাইছো অশেষ ধন্যবাদ তেনেহলে আহক এটা দেৰি নকৰি ভিডিওটোৰ মাজলৈ যাওঁ আৰু পোনপ্ৰথমে মই আপোনালোকক দেখাই লম যিসকলে মোৰ দৰে ফুল ৰাখিবলৈ জেগা নাই বা ফুল ৰাখিবলৈ ব্যৱস্থা কৰিব পৰা নাই তেওঁলোকে কেনে ধৰণে ব্যৱস্থা কৰি ল'ব পাৰিব হেয়াও সৰুকৈ এটা টিপছ দেখাম আপোনালোকক গতিকে ভিডিওটো শেষলৈকে চাব বুলি আশা কৰিছো তেনেহলে বলক এটা দেৰি নকৰি প্ৰথমে মই সৰু সুৰা হেহতিয়া পিটনিয়া ফুল ফুলি আছে এতিয়াও গতিকে হে সৰু সুৰা মোৰ ফুলিখন অকনমান দেখাই লওঁ তাৰ পিছতে সুন্দৰকৈ সিলাই ভিডিওটো আগবঢ়াম তেনেহলে ভিডিওটো লগত থাকিব বুলি আশা কৰিলো তেনেহলে বলক এতিয়া ভিডিওটো আৰম্ভ কৰো এয়া আমাৰ যেহেতু ঘৰৰ কাম কৰি থকা হৈছে মানে ভাড়া ঘৰৰ বাবে ওপৰ ফাৰ্ষ্ট ফ্লোৰত ঘৰ বনাই থকা হৈছে আৰু তাৰ লগতে ভাবিলো বাৰান্দাত যেহেতু গিল লগোৱা হোৱা নাছিলে সেইবাবে গিলখনো লগাই দিলো আৰু তাৰ লগতে ফুলৰ টাববোৰ ৰাখিবৰ বাবে এনেধৰণে এটা ফিক্স কৈ এটা ষ্টেণ্ড বনাই দিয়া হৈছে যাতে ফুলবোৰ ৰাখিব পাৰো আৰু যিসকলৰ মোৰ দৰে ফুলবোৰ ৰাখিবলৈ মানে ফুলৰ টাববোৰ ৰাখিবলৈ সুবিধা নাই তেওঁলোকে এনেধৰণে যদি গিল আছে তেনেহলে গিলৰ লগত এনেধৰণে ফিক্স কৰি এটা ষ্টেণ্ড বনাই ল'ব পাৰে 100 পিয়া বা 200 পিয়া তেনেধৰণেও দিব পাৰে মই এটা খপিয়াকে দিছো আপোনালোকৰ লগত অকনমান শেয়াৰ কৰিলো যাতে আপোনালোকৰো কিছু লোকৰ সহায় হ'ব বুলি আজি দেখালো আৰু মই এতিয়া পাইমাৰহে মাৰি থোৱা আছে ৰং কৰা হোৱাই নাই হেয়াই অকনমান দেখালো পিছৰ পৰে মই আপোনালোকক আমাৰ নতুন ঘৰখন নিশ্চয় দেখাম फ्रेंड्स एतिया हक ए हातर सिलाई डिजाइन तो केने धरणे करिब पारि हेया आपनालोকক देखाइ लওঁ तार বাবে মই এখন কাপোৰত এখিলা পাটৰ ডিজাইনত আকি লৈছো আৰু আপোনালোকক মই এয়া সাইডত দেখাইছো যে এনে ধৰণে ফুলৰ ডিজাইন কৰিও আপোনালোকে মই এতিয়া যেনে ধৰণে কৰি দেখাম তেনে ধৰণে এই ফুলৰ পাহিবোৰতো একেটা ডিজাইনতে কৰিব পাৰিব আৰু তাৰ বাবে মই এয়া এংকৰ হোটা ব্যৱহাৰ কৰিছো আৰু চাপ এংকৰ হোটাডাল মই দুদলিয়াকে ব্যৱহাৰ কৰিছো আপোনালোকক মই দেখাই দিম পিছত দুদলিয়াকে ললে অকনমান ডাঠ হয় আৰু ভাল হয় দেখিবলৈ ডিজাইনটো আৰু তেনে ধৰণে মই এই চেইন সিলাইটো কৰিয়ে গোটেই পাহিটোৰ বৰ্ডাৰ লাইনটো কৰি লম এয়া এতিয়া গুটে পাহিটো তেনে ধৰণে কৰি ললো আৰু এতিয়া সেকেন্ড ডিজাইনটো কৰিবৰ বাবে মই হেউজিয়া হোটাডাল ব্যৱহাৰ কৰিছো আৰু হেউজিয়া হোটাডালো ঠিক দুদলিয়াকে লৈছো আৰু ডিজাইনটো কৰিবৰ কাৰণে মই পাহিটো কোনফালে লৈ লৈছো দেখিছেনে নিজৰ গা ফালে লৈ লব পাহিটো তেতিয়া ডিজাইনটো কৰিবলৈ সহজ হয় আৰু মই কুনিয়াকে কৰি যাম আপোনালোকে ভিডিওটো চাই গৈ থাকিলে গম পাব এনে ধৰণে কৰি গলে খুব ধুনিয়া এটা ডিজাইন হয় আৰু দেখিবলৈ যে ইমান বেছি ভাল লাগে
নহয় আৰু আপোনালোকে নিশ্চয় কৰি চালেহে গম পাব লগতে খুবেই বেছি সহজো হয় গতিকে ভিডিঅটো শেষলৈকে চাই গৈ থাকক তেতিয়াহে গম পাব যে আজি চিলাইটো কিমান বেছি সহজ আৰু কিমান বেছি ধুনীয়া এনেদৰে খুবেই সহজে কৰিব পৰা এটা সুন্দৰ হাতৰ চিলাই ডিজাইন আপোনালোকক দেখালো আশা কৰো নিশ্চয় আজি ডিজাইনটোৰ পৰাও অলপ হলেও উপকৃত হ'ল যদি ভিডিঅটো চাই ভাল লাগিলে তেনেহলে অনুগ্ৰহ কৰি লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব তেনেহলে আজিলৈ আহিছো পুনৰ আন এটা সুন্দৰ ভিডিঅৰ সৈতে অতি সোনকালে আপোনালোকক লগ পাম ভিডিঅটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ